সমগ্র দেখত এতিয়া এটা বিষয়ৰ ওপৰতে চৰ্চা চলিছে যে বিজেপি বিধায়ক কিয় উঠিল প্ৰভু ৰামচন্দ্ৰৰ কান্ধত প্ৰভু ৰামচন্দ্ৰৰ কান্ধত বহি ফটোৰ বাবে পজ দিলে বিজেপি বিধায়কে যে বিজেপিয়ে প্ৰভু ৰামচন্দ্ৰৰ কথা কৈ ৰাইজৰ ওচৰত ভূত ভিক্ষা খোজে বুলি একাংশই মন্তব্য কৰে সেই বিজেপিয়ে এইবাৰ প্ৰভু ৰামচন্দ্ৰৰ কান্ধত ভৰি থৈ থিয় হ'ল বিজেপিৰ এজন বিধায়কে ফটো উঠিছে প্ৰভু ৰামচন্দ্ৰৰ মূৰ্তিত ভৰি থৈ আৰু কান্ধত বহি ফটো উঠি তেওঁ ছ'চিয়েল মিডিয়াত আপলোডো কৰিছে ৰাম নৱমীৰ দিনা বিজেপি বিধায়কৰ এই কাণ্ড দেখি সমগ্র দেশত এতিয়া এটাই প্রশ্ন উত্থাপিত হৈছে এয়াই নেকি প্রভু রামৰ প্ৰতি সন্মান বিজেপি নেতাকর্মীসকলৰ লৈ আহিছে বিস্তাৰে ফটো উঠিবৰ বাবে বিজেপিৰ বিধায়ক কান্ধত উঠিল প্ৰভু ৰামৰ প্ৰভু ৰামচন্দ্ৰৰ মূৰ্তি ভৰি থৈ ফটো উঠিলে কৰ্ণাটকৰ বিদৰ জিলাৰ বিধায়কে কৰ্ণাটকৰ বিদৰ জিলাত সংঘটিত হৈছে অদ্ভুত ঘটনা ভগৱান ৰামৰ কান্ধত বহা বিধায়কজনৰ নাম সৰনু শালগাৰ সৰনু শালগাৰ নামৰ বিধায়কজনে প্ৰভু ৰামচন্দ্ৰৰ মূৰ্তিত ভৰি থৈ ফটো উঠিলে সামাজিক মাধ্যমত ফটো ভাইৰেল হোৱাৰ পাছতে এতিয়া কংগ্ৰেছে ছ'চিয়েল মিডিয়াত কৰিছে প্ৰতিবাদ ৰামৰ মূৰ্তিত ভৰি দিয়াসকলে ৰামক লৈ ৰাজনীতি কৰা বন্ধ কৰক বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ বহু নেতাই ফটো উঠিবৰ বাবে বিজেপিৰ বিধায়ক কান্ধত উঠিল প্ৰভু ৰামৰ কান্ধত বহি বিজেপি বিধায়কে ফটোৰ বাবে পজ দিলে এয়া ফটোখন আপুনি এবাৰ ভালদৰে চাওক এয়া প্ৰভু ৰামচন্দ্ৰৰ মূৰ্তি প্ৰভু ৰামচন্দ্ৰৰ বিশাল মূৰ্তিটোত ভৰি দি তাৰপিছতে এতিয়া ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছে আৰু প্ৰভু ৰামচন্দ্ৰক এনেদৰে সেৱা জনাইছে এইজন বিজেপি বিধায়কে আমি আপোনালোকক দেখুৱাইছোঁ বিজেপি বিধায়কৰ এই অদ্ভুত কাণ্ড ডিঙিত গেৰুৱা বস্ত্ৰ আৰু তাৰপিছতে প্ৰভু ৰামচন্দ্ৰৰ মূৰ্তিত তেওঁ এনেদৰে উঠি লৈছে বিশাল প্ৰভু ৰামচন্দ্ৰৰ মূৰ্তিত উঠি লৈ তেওঁ ফটোৰ বাবে পজ দিছে বহু লোক সেই ঠাইত উপস্থিত আছিল বহু সাংবাদিক সেই ঠাইত উপস্থিত আছিল বহু লোকে তেওঁক সেই কাম নকৰিবৰ বাবে অনুৰোধ কৰিছিল কিন্তু তাৰপিছতো তেওঁ প্ৰভু ৰামচন্দ্ৰৰ মূৰ্তিৰ ওপৰত থিয় হৈছিল আৰু প্ৰভু ৰামচন্দ্ৰৰ ভৰিত তেওঁৰ দুভৰিত হৈ প্ৰভু ৰামচন্দ্ৰৰ কান্ধত বহি তেওঁৰ ফটোৰ বাবে পজ দিছিল এয়া এজন বিজেপি বিধায়কৰ অদ্ভুত কাণ্ড কৰ্ণাটকত নিৰ্বাচন আহি আছে আৰু কৰ্ণাটকত নিৰ্বাচন আহি থকাৰ পূৰ্বে এইসমূহ দৃশ্য দেখিবলৈ পাইছে সাধাৰণ ৰাইজে আমি আপোনালোকক দেখুৱাইছোঁ বিজেপি বিধায়কৰ অদ্ভুত কাণ্ড প্ৰভু ৰামৰ কান্ধত বহি বিজেপি বিধায়কে ফটোৰ বাবে পজ দিছে আৰু এইজন বিধায়কৰ নাম সৰনু শালগাৰ সৰনু শালগাৰৰ এই ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পিছতে এতিয়া হাজাৰ হাজাৰ লোকে কমেণ্ট কৰিছে হাজাৰ হাজাৰ লোকে শ্বেয়াৰো কৰিছে আৰু প্ৰশ্ন উত্থাপন কৰিছে এয়াই নেকি একাংশ বিজেপি নেতা বা এয়াই নেকি একাংশ নেতাৰ প্ৰভু ৰামৰ প্ৰতি থকা ভক্তি তথা শ্ৰদ্ধা নিজৰ ভোটৰ বাবে নিজৰ ইমেজ বিল্ডিং কৰিবৰ বাবে প্ৰভু ৰামচন্দ্ৰক ব্যৱহাৰ কৰা নাই জানো একাংশই এই মন্তব্য কৰিছে বহু লোকে আমি দেখুৱাই আছোঁ প্ৰভু ৰামচন্দ্ৰ যি ৰামচন্দ্ৰক প্ৰতিগৰাকী ভাৰতীয় নিজৰ বুকুত ৰাখে যি ৰামচন্দ্ৰ প্ৰতিগৰাকী ভাৰতীয়ৰ আৱেগ যি ৰামৰ কথা কৈ সমগ্ৰ ভাৰতবাসীয়ে গৌৰৱ কৰে যি ৰামৰ বাবে ভাৰতবৰ্ষৰ প্ৰতিষ্ঠা হৈছিল বা যি ৰামৰ বাবে ভাৰতবৰ্ষই আজি স্বৰ্ণীল এক অধ্যায় ৰচনা কৰিব পাৰিছে বুলি বহুজনে বহু সময়ত মন্তব্য কৰে যি ৰামে প্ৰতিগৰাকী লোকক উদাৰ হ'বলৈ শিকায় সেই ৰামচন্দ্ৰৰ নামত উৎসৰ্গিত ৰাম নৱমীত এজন বিজেপি বিধায়কে ৰামৰ বিশাল মূৰ্তিত এনেদৰে ভৰি থৈ ৰামৰ কান্ধত বহি প্ৰকৃততে কি বুজাব বিচাৰিছে তাকে লৈ এতিয়া ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে